সকলোকে স্বাগতম জনাইছোঁ। সশস্ত্ৰ সীমাবল SSB চমুকৈ সশস্ত্ৰ সীমাবল SSB has released 5 employment notification for the recruitment of 272 constable general duty post under sport quota for the year 2023. Interest and eligible candidate may apply online here. অৰ্থাৎ যি আমাৰ SSB আছে সেই SSB ফালৰ পৰা 272টা কনষ্টেবল ৰিক্ৰুটমেণ্ট কৰিছে সাধাৰণ ডিউটিৰ বাবে আৰু ইয়াৰ বাবে আপোনালোকৰ পোষ্ট আছিল জেনেৰেল ডিউটি টোটেল পোষ্ট আছে 272টা আৰু ইয়াৰ বাবে আপোনালোকৰ এ চিটিজেন অফ ইণ্ডিয়া হ'ব লাগিব, এ ছাবজেক্ট অফ নেপাল বা এ ছাবজেক্ট অফ ভূটান। লগতে এডুকেশ্যন কোৱালিফিকেশ্যনখিনি হ'ব লাগিব 10 পাছ ইকুইভেলেণ্ট ফ্ৰম এ ৰিকগনাইজড বৰ্ড অৰ ইনষ্টিটিউটৰ পৰা। স্পৰ্ট কোৱালিফিকেশ্যন প্লেয়াৰ হু হেভ দ্য ৰিপ্ৰেজেণ্টেটিভ ইন এনি ৰিকগনাইজড ইণ্টাৰনেশ্যনেল ইভেণ্ট ৰিপ্ৰেজেণ্ট দ্য কাউণ্ট্ৰি, এইখিনি লাগিব। আৰু লগতে আপোনালোকৰ ষ্টাৰ্টিং ডেট অফ ছাবমিশ্যন অফ এপ্লিকেশ্যন 21 অক্টোবৰ 2023 আৰু লাষ্ট ডেট অফ ছাবমিশ্যন অফ এপ্লিকেশ্যন 19 নৱেম্বৰ 2023। ছেকেণ্ড আপোনালোকৰ ৰিক্ৰুটমেণ্ট কৰিছে টেৰিটৰিয়েল আৰ্মি। Territorial Army has released the official notification for the recruitment of 19 Territorial Army officer. Vacancy, interest and eligible candidate may apply online here. ইয়াৰ বাবে নেম অফ পোষ্ট টেৰিটৰিয়েল আৰ্মি অফিচাৰ। টোটেল ভেকেঞ্চি আছে 19টা, মেলৰ 18 আৰু ফিমেলৰ এটা। ইয়াৰ বাবে আপোনালোকৰ নেশ্যনেলি অনলি চিটিজেন অফ ইণ্ডিয়া হ'ব লাগিব, মেল এণ্ড ফিমেল। লগতে এজ লিমিটটো আছে ইয়াৰ 18 to 42 ইয়াৰ্ছ আৰু লগতে এডুকেশ্যন কোৱালিফিকেশ্যনখিনি বিচাৰিছে কেণ্ডিডেট মাষ্ট বি গ্ৰেজুৱেটেড ফ্ৰম এনি ৰিকগনাইজড ইউনিভাৰ্চিটি হ'ব লাগিব। লগতে চিলেকশ্যন প্ৰচেছবিলাক আছে, কেনেকুৱা চিলেকশ্যন প্ৰচেছ আছে ইয়াতে। ৰিটেন এক্সামিনেশ্যন হ'ব, ষ্টেজ 2ত হ'ব ইণ্টাৰভিউ বাই Preliminary Interview Board PIB. Stage 3 at the end of success candidate will further undergo test at the Service Selection Board SSB and Medical Board for final selection. Starting date of online application submission 3rd October 2023 and last date of online application submission 21 November 2023. Date of written examination 3rd and 4th week of December 2023. Next আপোনালোকৰ ৰিক্ৰুটমেণ্ট কৰিছিল এটা জব ৰিমেম্বাৰ আৰু মনত পেলাই দিওঁ। ষ্টেট লেভেল পুলিচ ৰিক্ৰুটমেণ্ট বৰ্ডৰ SL PRB আছামৰ ফালৰ ৰিক্ৰুটমেণ্ট কৰিছিল যে আমাৰ 5325টা পোষ্ট আছিল, যিটো ডিফাৰেঞ্চ আছিল বিভিন্ন ধৰণৰ। আছাম পুলিচ AP আৰু আছাম কমাণ্ডো বেটেলিয়নছ DGCD এণ্ড CGHC প্ৰিজন ডিপাৰ্টমেণ্ট এণ্ড ডিৰেক্টৰ অফ ফৰেনচিক চায়েন্সৰ বাবে বিভিন্ন পষ্টৰ বাবে আছিল আপোনালোকৰ ইয়াতে বোটমেন, কনষ্টেবল, UBAV ড্ৰাইভাৰ, কনষ্টেবল, গ্ৰেড 3 হাবিলদাৰ, চাফাই কৰ্মচাৰী, চাব ইনস্পেক্টৰ, SI, চুইপাৰ এণ্ড আদাৰ পোষ্ট। টোটেল ভেকেঞ্চি আছিল 5325টা পোষ্ট আছে। আপোনালোকে ইয়াৰ বাবে অনলাইন এপ্লিকেশ্যন ইণ্ডিয়ান অইল কৰ্পৰেশ্যন লিমিটেড IOCGL ইণ্ডিয়ান অইল কৰ্পৰেশ্যন লিমিটেডৰ ফালৰ পৰা আপোনালোকৰ ৰিক্ৰুটমেণ্ট কৰিছিল, য'ত ৰিফাইনাৰী ডিভিজন হেজ ৰিলিজ এন এমপ্লয়মেণ্ট নটিফিকেশ্যন ফৰ দ্য ৰিক্ৰুটমেণ্ট অফ 1720 টেকনিচিয়ান এপাৰ্টেন্স এণ্ড ট্ৰেড এপ্ৰেণ্টিছ পোষ্ট। নেম অফ দ্য পোষ্ট এপাৰ্টেন্সিছ। টোটেল ভেকেঞ্চি আছে 1720টা পোষ্ট। গতিকে আপোনালোকৰ এইখিনি ভেকেঞ্চি আছিল আজিৰ শেহতীয়াকৈ যিখিনি পদ ৰিক্ৰুটমেণ্ট কৰিছে। আৰু লগতে আপোনালোকক জনাওঁ যে অসম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ আহিবলগীয়া আমাৰ যিখিনি ভেকেঞ্চি আছে প্ৰায় 15,000 ভেকেঞ্চি আছে আৰু এই পোষ্টসমূহ আপোনালোকৰ পূজাৰ পিছত
ৰিক্ৰুইটমেণ্ট হ'ব আৰু নতুবা নৱেম্বৰৰ প্ৰথম সপ্তাহৰ ভিতৰত অসম চৰকাৰে মুকলি কৰি দিব আমাৰ অসম চৰকাৰৰ যিখিনি বাকী থকা ভেকেঞ্চি গ্ৰেড 3, গ্ৰেড 4 লগতে Pnrd আছাম যি পঞ্চায়ত ছেক্ৰেটাৰী তাৰপিছত গ্ৰাম সেৱক আদাৰ্ছ যিবিলাক ভেকেঞ্চি আছিল গোটেইবিলাক ভেকেঞ্চি অসম চৰকাৰে মুকলি কৰি দিব খুব কম দিনৰ ভিতৰতে। আৰু লগতে অসম চৰকাৰৰ যিখিনি আমাৰ ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট হ'ব গ্ৰেড 3 আৰু গ্ৰেড 4 তাৰ বাবে আপোনালোকৰ বিভিন্ন ডিপাৰ্টমেণ্টত যিখিনি খালী থকা ভেকেঞ্চি আছিল এডুকেশ্যনেই হওক বা পঞ্চায়তৰে হওক যিখিনি গ্ৰেড 3 ভেকেঞ্চি হ'ব গ্ৰেড 4 ভেকেঞ্চি হ'ব বা Apdclৰে হওক এইখিনি গোটেই ভেকেঞ্চি আহিব। আৰু লগতে অসম চৰকাৰৰ যি আমাৰ আহিবলগীয়া ভেকেঞ্চি আছে স্বাস্থ্য বিভাগত আহিব প্ৰায় 5,000+ ভেকেঞ্চি আহিব। লগতে আমাৰ ইতিমধ্যে যিখিনি পদ এপ্লাই হৈ আছে আমাৰ প্ৰায় 2,800মান পদ আমাৰ ইতিমধ্যে এপ্লিকেশ্যন হৈ আছে। ডাইৰেক্টৰ অফ DME এডুকেশ্যন যি আছে আমাৰ মেডিকেল এডুকেশ্যন সেই মেডিকেল এডুকেশ্যনৰ আমাৰ 4খন মেডিকেল কলেজ আছিল য'ত আমাৰ প্ৰায় 2,800টা পদ আছিল বিভিন্ন কেটেগৰী ৱাইজত। আৰু ইয়াৰ বাবে ইতিমধ্যে অসম চৰকাৰৰ অনলাইন এপ্লিকেশ্যন ছাবমিশ্যন হৈ গৈছে কিন্তু এতিয়ালৈকে আমাৰ এক্সামিনেশ্যন হোৱা নাই। গতিকে আমি জানিব পৰা মতে আমাৰ এইখিনি এক্সাম অসম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট যি অসম প্ৰত্যক্ষ নিযুক্তি আছে তাৰ লগে লগে এই এক্সামটো অনুষ্ঠিত কৰা হ'ব। আৰু যিবিলাক আমাৰ নতুনকৈ মেডিকেল কলেজ আছে সেই মেডিকেল কলেজসমূহত আমাৰ যিখিনি খালী পদ আছে সেই খালী পদসমূহ পূৰণ কৰিব বুলি ইতিমধ্যে জনা গৈছে। আমাৰ যিখিনি এক্সাম আছে সেই এক্সামটো খুব কম দিনৰ ভিতৰতে অসম চৰকাৰে অনুষ্ঠিত কৰিব। লগতে ইতিমধ্যে অসম চৰকাৰৰ যি আমাৰ মুকলি হোৱা আছাম পুলিচ বা বিভিন্ন অসম পুলিচৰে বিভিন্ন পষ্ট মুকলি কৰিছে। ইতিমধ্যে বিভিন্ন ল'ৰা ছোৱালী ইতিমধ্যে প্ৰিপাৰেশ্যন কৰিছে। গতিকে ইয়াৰ বাবেও এক্সামসমূহ কম দিনৰ ভিতৰতে অনুষ্ঠিত কৰা হ'ব। বাকী আমাৰ এপ্লাই আছে আমাৰ এডুকেশ্যন ডিপাৰ্টমেণ্টৰ প্ৰায় LP, UP, হাইস্কুল, হায়াৰ ছেকেণ্ডাৰী লগতে আমাৰ আহিবলগীয়া Apdcl পঞ্চায়ত আৰু আদাৰ্ছ যিখিনি ডিপাৰ্টমেণ্ট আছে সেই ডিপাৰ্টমেণ্টবিলাকৰ গ্ৰেড 3, গ্ৰেড 4 পদসমূহ মুকলি কৰিবলগীয়া আছে। খুব কম দিনৰ ভিতৰতে অসম চৰকাৰে এই পদসমূহ মুকলি কৰি দিব। গতিকে আপোনালোকে চিন্তা কৰিব নালাগে, আপোনালোকে প্ৰিপাৰেশ্যনটো অব্যাহত ৰাখক আৰু ভালদৰে পঢ়ক, চাকৰি আপোনালোকে লাভ কৰিবলৈ পাব। তো দেৰি নকৰি আজি এইখিনি আমাৰ শেহতীয়া যিখিনি পদ ওলাইছিল আমি আপোনালোকক জনাই দিলোঁ। গতিকে আপোনালোকে এই পদসমূহৰ বিষয়ে আপোনালোকে খুব সুন্দৰকৈ চাব পাৰে অফিচিয়েল ৱেবছাইটবিলাকত। তো আজিলৈ ইমান, ধন্যবাদ।